Shalom senasuka, masih banyak rekan. Welcome back to my channel AJD Vlogs. Apa nama kena saya? Hope fokus dalam fal. So jadi time saya 10:30. Actually, asyik amar aja khel. Apa nama bakai teri fal eh mati asyik dia itu. Ya apa 30 km pun hobo. So amar khel aku nase. So amar jadi kheli bobo esu. Aru ar baki kota kini mau rastad guita guita kom. Because alam teri uce. Dia bolok pada pun cang ulang korak. So guys, kami udah lu korak pada dia. Aru goya esu. Kami pay support teman. Namar noya pada pawa aru. So mula kau dah saya sih sahin bike buat teman hiye solaya sih tak korupa pick up kiri lu arah media goya su so kelkhon kenuka hol kelkhon asih apunar pakai tari mana actually join kiri sih pelak ya ama kelibu mati sih so kami kita neke logo kita kami mili pelak dia goya su aru kita mana hiwa pakai sih datuk log drive gitu kami ulah lu ala fuel bora bua sih so kami pertama fuel tu bora ilo aru tapi so datuk logo kita kan wait kirim so dia goya tu koru. So আমি আহি পাই গলো হিটেল ডিপো সইটা পটা পটামের ফিউল ভরাই ল আৰু ফিউল ভরা হৈ গল সইটা আমি ওগিন উলালো সো আমি তে অকমান ৰখিম মন লগৰ গিতা আহিব তো তাৰ কাৰণে ৰখিম এণ্ড তাৰ পিছত অহাৰ পিছত আমি আকো উলাই যাম আমাৰ আজি আমাৰ মঞ্জিল আমাৰ জৰ্ণি আমাৰ ডেষ্টিনেচন সো হেৰক আমাৰ আছে ময়লা পঠাৰ মানে লগৰ বাকি গিতা আহি পোৱা নাই আৰু কেটামান আহি আছে একেলগে উলাম সো এটা কমান রখি দিলো ইয়াত আটি আহিলে রেছো দিয়া পুরো আমি একদম সিধা গুছি যাম বাকি তারি কারণে আর রাস্তা থেকে ফুটেজ লবো নোয়ারি মেবি বিকজ মূল লগত যোন আছে তাহিন তার কমান মানে শোল্ডার টু পেইন হই আছে তো কইছি যে বাইক আরই নচলায় সো রাস্তা ফুটেজ নলো সো একদম ডাইরেক্ট খেলত গই লক হই সো বলো সো গাইস আমি আহি পাই গলো হি আমার ফিল্ডত ইফালে ফিল্ডখন আছে ইয়াত মোর আমার টিমমেটস কিডা অকমান প্র্যাকটিস করি আছে সো আহি পালো মানে খেলখন ভাবিছিল যে খুনকালে হব তো আমাক মানে এটা বজাত খেলখন আছে বলি কৈছিলে তো হেই হিসাবে আমি উলাইছিল কিন্তু আহি গম পালো যে দুটা বজাত খেল স্টার্ট হব আর এটা বাজি আছে 12:20 মানে আমি অল্প আগতে আহি পালো তো এতিয়া লাগে কমিটিও আহি পোৱা নাই লাইলে আহিবৰ মানুহখিনি ভালে ভালে আমি অল্প প্র্যাকটিসও কৰিব পাৰিম আৰু অকমান ৰেষ্টো কৰিব পাৰিম সো ইফালে গুটেখিনি আছে আমি এবাৰ ফিল্ডখন দেখুৱাই দিছো ফিল্ডখন এবাৰ চাই লওক প্ৰথমে গোটেই টিমমেটস কিটা প্র্যাকটিস করে আছে এটা তো মই খুঁধিল ম্যাচখন স্টার্ট হয়েছে 21ৰ পৰা আৰু শেষ হব 20% মানে ওয়ান মান্থৰ খেল আৰু ডেইলি এখনকে ম্যাচ হয় অকল সানডে দুখন ম্যাচ হয় বন্ধ কাৰণে আমি অকণমান আগতে আহি পালোঁ সো এতিয়া আমাৰ ম্যাচ স্টার্ট হব তো তেতিয়া আকৌ অকণমান দেখুৱাম আমাৰ আপোনালোকক সো এতিয়া আকৌ লগ পাই আছোঁ অলপ পিছত সো আহি গ'লো অলপ পেট পূজা কৰিব এফালে আমাৰ গোটেই টিম ম্যাচ কিনে বহি আছে এফালে আমাৰ প্ৰাপজন ডাঙৰ ডেপাজি কোৱাড ব্যস্ত বৰ্তমান ৰাক্ষস সো লৈছোঁ পৰঠা সো খাই লওঁ কাৰণ অলপ পাছত আধা ঘণ্টাৰ পিছত মেটছ হ'ব সো অলপ পেট পূজা কৰি লওঁ এনাৰ্জিটো আহিব লাগিব তো এনাৰ্জিটো আনি লওঁ আৰু চাই ইম্পৰ্টেণ্ট এবাৰ বৰ্তমান এই ফিল্ডৰ মাজত আমাৰ টিমছ আহি গ'ল অপ'নেণ্ট টিম আহি গ'ল আমি ৰেডি পিটছত আহিছোঁ একদম পিটছৰ কমেণ্ট অকণ কৰি দিওঁ পিটছ থোৰা চুখা হোৱা একদম ফাটে হৈ আৰু আমাৰ এম্পায়াৰ আহি আছে এম্পায়াৰ আহিলে আমি টচ কৰিম এতিয়া টচ হ'ব আমাৰ তাৰপিছত আৰু কি পৰে খেলিম আৰু চ' আমি টচত জিকিলোঁ এতিয়া টচত জিকি পেলাই আমি ডিচাইড কৰিলোঁ যে আমি বলিং ল'ম চ' উই বল ফাৰ্ষ্ট চ' আমি টাৰ্গেট চেছ কৰিম আমাৰ অলপ প্লেনিং আছিলে সো এতিয়া ফিল্ডিং আছে তো ফিল্ডিঙতো একো শ্বট দেখাব নোৱাৰিম সো ডাইৰেক্ট যেতিয়া বেটিং আহিব তেতিয়া বেটিঙত দেখাম তো একদম বেটিঙত লগ পাই আছোঁ সো গাইজ আমাৰ ইনিংছ হৈ গ'ল শেষ আৰু আমাক অপ'নেণ্ট টীমে টাৰ্গেট দিছে 188 ভাল চলি আছিলে 11 অভাৰলৈকে খেলটো বহুত ভাল চলি আছে 8টা উইকেট পৰিছিলে ৰাণো 91 আছিলে বাট অকণমান লাষ্ট 4 অভাৰ অকণ বেয়া পৰি গ'ল চ' মাৰি দিলে যিয়ে নহওক এতিয়া আমাৰ বেটিং চলি আছে খেল হ'ল 15 অভাৰ্ছৰ মানে মাল্টি বলৰ খেল চ' খেলখন মানে খেলি একদম ভাল লাগিছে কাৰণ বহুত ডিচিপ্লিনত খেল পতা হৈছে প্ৰথম 5 অভাৰ পাৱাৰ প্লে থাকে এণ্ড তাৰপাছত বাকী 11 অভাৰ
পাঁচটা প্লেয়াৰ বাহিৰত বাকী সব চাৰ্কেলৰ ভিতৰত সো এতিয়া অকণমান খেলখন দেখুৱাই দিছোঁ আপোনালোকক খেল শেষ জাষ্ট ঘৰৰ আগত আহি পাইছোঁ বাইকতে বহি আছোঁ বেট চেট গোটেই ৰেডি হৈ আছে মোৰ লগত ঘৰত যামেই এতিয়া মানে কি হ'ল অকণমান ফুৰামুৰি হৈ গ'ল অকণমান লেটো হৈ গ'ল তো আমি সেইকাৰণে পটাপট গুচি আহিব লাগিলে সেইকাৰণে মই ফিল্ডত একো এনচেন নকৰিলোঁ সেইকাৰণে ঘৰ আহি পাইছোঁ ভাবিছোঁ গোটেই এন কৰি দিওঁ চ' ভিডিঅ'টোত চাবলগীয়াটো একো নাছিলে জাষ্ট খেলিব গৈছিলোঁ কিন্তু কথাটো এনেকুৱা হৈ গ'ল এতিয়া মানে ব্লগটো মোৰ এতিয়া ডেইলি লাইফত যেটা যেনেকৈ এটা মানুহৰ লগত জড়িত যেনেকৈ হৈ থাকে কিন্তু ব্লগটো মোৰ লগত সেনেকুৱা হৈ গ'ল মানে য'ত যি যাওঁ মানে বনাওঁ মই এনেকৈ থাকে তো খেলিব গৈ আছিলোঁ চ' আৰু খেলখন বহুত ভালকৈ বহুত ডিচিপ্লিনত ইমান ভাল এখন খেল পাতিছে যিহেতু মানে মাৰুতি বলৰ খেল বাট আপোনাৰ এনেকুৱা লাগিব যেন আপুনি ডিউজ বলি খেলটো খেলিছে মানে বহুত ধুনীয়াকৈ ডিচিপ্লিন লেভেলত এটা হৈছে কাৰণটো নৰ্মেল যিহেতু টু ডেইজ থ্ৰী ডেইজ মেটছৰ নিচিনা নহয় এখন কাৰণটো ডেইলি এখনে মেটছ হয় চ' সেই হিচাপত আৰু 15 অভাৰ্ছৰ মেটছ বহুত ডাঙৰ মেটছ চ' সেইকাৰণে বহুত ভালকৈ খেলখন পাতিছে আৰু ভাল লাগিলে খেলি বহুত বাট আনফৰ্চুনেটলি আমি হাৰি গ'লোঁ অলপ আমাৰ নিজৰ ভুলৰ কাৰণে যিয়ে নহওক খেলত হাৰ জিত থাকেই আৰু কয় নহয় এটা কথাই আছে আৰকে জিত নেবালি কৰি বা জিকাৰকে দে তো এনেকুৱা কথা হাৰিলে মানুহ শিকে আৰু কাৰণটো জিকাটো মোৰ মতে উইনতকৈ বেছি ইম্পৰ্টেণ্ট লুজটো হয় কাৰণ আপুনি যেতিয়া কিবা এটা বস্তুত হাৰিব বা কিবা এটা বস্তু আপুনি নাপাব তেতিয়া সেই বস্তুটোৰ পৰা আপুনি বহুতখিনি শিকে ভুল হয় কি ভুল হৈছিল কি কাৰণে ভুল হৈছিল এই ভুলখিনি আপুনি শুধৰাবৰ কাৰণে তাত সেইটোৰ ওপৰত কাম কৰিব তেতিয়াহে আৰু আগুৱাই যাব পাৰিব আৰু সেই কামটো গৈ পেলাই পাৰফেক্ট হ'ব আৰু ভালকৈ হ'ব সেইকাৰণে হাৰা জিতটো হয়ে আৰু তো হাৰিলোঁ একো নাই নেক্সট টাইম হ'ব আৰু যিটো আৰু লীগ মেটছটো আৰু মেটছ আছে আমাৰ তাত এখনে নহয় তো আজি আমি খালি বাছ পইণ্টটো নাপালোঁ আজি তো যিয়ে নহওক কিয় সেয়াই ভিডিঅ'টো আৰু একো নাছিলে জাষ্ট খেলিব গ'লে আপোনালোক দেখালোঁ চ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলে প্ৰথম বাৰ চেনেল প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে নটিফিকেশ্যন বেলটো দবাই দিব যাতে মোৰ আহিবলৈকে ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে চ' আজি ব্লগ ইয়াতে সামৰণি মাৰিছোঁ লগ কম নেক্সট ব্লগত বহুত সোনকালে টেক কেয়াৰ থেংক ইউ যদি ভিডিঅ' নাথাকিছে মোৰ চেনেল উইদাউট ফাইট